ৰিক্সা চলোৱা বাদ দি খেতিতহে ধৰিছোঁ আৰু মাছৰুম খেতি কৰিছোঁ নহয় মোৰ লগৰটোৰ লগত আজি অলপমান বিকিলোগৈ দুইটাই দুভাগ কৰিলোঁ পইচা সেয়া পইচাৰে দিম কেইপ্লেটমান লৈ আহিছোঁ মানুহজনীয়ে এতিয়া ভাল বস্তু খাব লাগে যে অ মামা সেইটো বজাৰ কৰি আনিলোঁ দিম লাগিবই যে এতিয়া এইকেইদিন দিম পাঁচ প্লেট লৈ আহিছোঁ অঁ সেইকাৰণে আনিলোঁ তইও খাবি আৰু খালী সদায় সদায় বেছিকৈ নাখাবি আৰু এই হিচাপত মিলাই মিলাই খাবি

ো কি আৰু সুখৰ সংসাৰ পাৰিলেই হল চেনেহ খুৱাইছে মাতো আহিবি সোনকালে পালিহি দেখোন মই পঠিয়াম বুলি ভাবিছিলোহে খোজ কাঢ়ি দিলো ধা ধা পনাই দিলো পঠা পঠা মই আৰু কষ্ট নিদিওঁ আৰু ফোনকেই থাকো আৰু সোনকালে চলি যাম দুঘণ্টা আগতে সেই গোপালোহি আহি পানী নিবি বুলি আমি ভাবি আছিল এখেতে এই গা পা ধুই ভাত পানি খাই এনেকে যাবলে লৈছিলি তাকে বলে তই মানতো কেনে খুশ হয় কথা কথা বনাই দিলো আকো মেনাস তাদি হরাই না হয় মবলে হেই ডাইরি বা কথা কথা বলো পকা ধানা মাঝে যাইলো পকা ধানার মাঝে মাঝে হড়ু হড়ু আলি ওই হড়ু হড়ু আলি ভালে কইলি আকো আ আ ইমান কি আনিছো গহাকে পাছলি বাই জটা দি আছলে বাপরে গুতে একদম হেই বান্ধি কুন্ধি দি পঠিয়েছে দুই হিসু লহি খাবো বলিকে তো এটা ভাল ভালকে খাবাইতে বজে হেকানে আনিছো আকো

হাৰে আছে আৰু হাৰে আছো মহ হৃদয় জয় জুবিনদা ৰতনক অলপ দি থৈ আহোঁ কালচাৰ কৰা মাছৰুম সিহঁতৰ ঘৰত আলহী আহিছে নহয় শাহু বুঢ়ী আহিছে বোলে বোলে লৈ আহিবিচোন অলপ আমি কালচাৰ কৰা বোলে হেৰি কাঠফুলা খালে বহুত ভাল ভাজিব লাগে ধুনীয়াকৈ একদম জোল বনালেও বৰ ভাল লাগে খাই মাছৰুম মই আকৌ বৰ ভাল পাওঁ পোকা সোপোকা লাগে একদম হেৰি ভাজি পেলাই জোল কৰিব লাগে আলুটো বইল কৰিব লাগে প্ৰথমতে আৰু সেই মাছৰুমখিনি গৰম পানীত তিয়াই ল'ব লাগে বহুতেই তাৰপৰা টুকি পোৱা একদম ফ্ৰাই কৰি ধুনীয়াকৈ মছলা পাওঁ মচলাং দি পেলানি আৰু পানী দি দিব লাগে খাবা পেটুকানীবোৰ কিয় মাছৰুম নে কি অঁ আমি কালচাৰ কৰা মাছৰুম হেৰিয়ক দিবলৈ লৈ যাওঁ আমি একেলগে কৈছোঁ খেতিটো ৰতনে মৰাই সিহঁতৰ ঘৰত আজি আলহী আহিছে শাহু বুলি আহিছে বোলে সেইকাৰণে মই দিবলৈ যাওঁ মোকো খোৱাবি আকৌ কেতিয়াবা এসাঁজ দুসাঁজ বৰ ভাল লাগে খাই পইচা দিব এনেও দিব নোৱাৰি দেই এইবোৰ বস্তু বহুত দাম এই এসাঁজমান খুৱাব পাৰ ফ্ৰীতে পায় যিমান কষ্ট কৰি খেতি কৰিছোঁ নহয় আপুনি গম নাপায় সিমান ৰাতি এদিনা কষ্ট কৰিছোঁ হে কালচাৰ্কৰ মাছৰুমখিনি আকৌ আপোনাক ফ্ৰীতে কেনেকৈ দিম তই আৰু ৰতনে মিলি পেলাই কৰিছ নেকি অঁ আমি মিলি পেলাই কৰিছোঁ আজিকালি মোক ৰতনে সন্মুখত দেখিলেও নেমাতে বৰ ফুটনি হ'ল তাৰ কিয়লৈ মাতিব আপোনাক আপুনি যিহে ব্যৱহাৰ কৰিলে তাক বোলে সেই দুহেজাৰ টকা এটা ধাৰলৈ দি পেলানি বোলে মোক কৈছে নহয় সি কি কৈছে কচোন বাৰু সি দুদিনমানৰ আগত বিপদত পঢ়োতেহে আপোনাৰ পৰা পইচা ধাৰলৈ বিচাৰিছিলে আপুনি বোলে যিখনহে বুকিলে হেনো তাক ৰাস্তাত লগ পায় বোলে মিক্ষাৰী জাত বোলে হেৰি হেনো এই খাবলৈ নোপোৱা জাত পইচা যদি দিব নোৱাৰোঁ ল'ৰা কেলে সেইবোৰ ক'লে হেনো আপুনি খং উঠি গ'লো সি লৈছিলে পইচা ঘূৰাই দিয়া নাই আকৌ হ'লেও আৰু আপুনি তেনেকেনো তাক ক'ব লাগে নেকি আৰু মিক্ষাৰী জাত বুলি হে সিটো এনেও দিয়ে পইচা সি কেতিয়াও নাখায় কাৰো পইচাই নাখায় সিমানেই ভাল মানুহ দুখীয়া হ'ব পাৰে কিন্তু ঠগ্ৰামী বুদ্ধি সেইবোৰ নাই তাৰ স্বভাৱটো বেয়া পালোঁ বুলি কৈছেনে অঁ তুন বোলে মই হৰমোহন কাইক বহুত বেয়া পাইছোঁ মই বোলে তেওঁৰ পৰা আৰু কেতিয়াও ধৰা নলওঁ যিমানেই বোলে বিপদত নপক কেলে বোলে মই কেতিয়াও পইচা নিবিচাৰোঁ ইমান বোলে বেয়া বেয়া কৰিছে বোলে তেনেকৈ বোলে জনা হ'লে বোলে নল'লোহে তেনে বুলি কৈছে হ'ব দে হ'ব দে মোৰ কোনো চিন্তা নাই মই খাই থাকিব পাৰিম সিহঁতে কেতিয়াবা দৰকাৰ হ'লে মোক হাত পাতেহি তাৰ বাটটোহে মৰিলে বৰ একেবাৰে অহংকাৰী দেই পইচাক লৈ পইচা কেইটামান আছে সেইকাৰণে বৰ অহংকাৰ ইমানটো হজম নোহোৱা হ'ল কিবা বেছিকৈ বোলে আহিছোঁ ৰ একদম আকৌ বেয়া বিপদ আহিব নহয় এনেও মোৰ হাততে মোৰ ওচৰতে হাত পাতিব দিম ৰ পইচা আমাৰ ব্যৱসায়টো যদি এনেকেই ধুনীয়াকৈ চলি থাকে তেতিয়াহ'লে আমি এনেও ভাল হ'বগৈ আমাৰ দিনবোৰ ভাল হ'লে আহিব আৰু খালে বৰ ভাল এই কি কয় একদম ফিক্স ঠাক খাব লাগিব আমাৰ এইফালে নেপায় সেইটো বস্তু এনেকৈ খেতিয়ে নকয় এইফালে আকৌ হেৰি সব পায় আকৌ ভোগালী জেগা সব খেতি কয় মানুহে ইয়াত একদম আদা নহৰু পিঁয়াজ সব ঘৰতে কয় মই কণীয়া কণী পিঁয়াজবোৰ খাই ইমান ভাল লাগে নহয় তেল তোলবোৰ ক'ত আছে জানো লোকৰ ঘৰ পাকঘৰত আকৌ একো বিচাৰি চিচাৰি নেপাওঁ নহয় একদম বিচাৰি নেপাওঁ মই একদম নিজৰ পাকঘৰত আকৌ সেই ক'ত কি থৈছোঁ সব গম পাওঁ হয় অ' লোকৰ ঘৰত একো বিচাৰি নেপায় তেতিয়াখন এতিয়া খেপিয়াই থৈ গ'লে নিমখ হালধি তেওঁ

তাকেহে সোমাইছো হে পাকঘৰত হেৰি পাওঁ সিফালে বিহুৱৈ নাযায়তো বোলো এইবোৰ খাবলৈ ভয় লাগে আপুনি যাওঁ বস্তুটো খাপ ফুলা বোলো একো নহয় এনেই ভয় পাইছে আপুনি বৰ মজা লাগে খাপ আজি খাই চাব মই মচলা চছলা দি পেলাই এইবোৰ খেতি কৰা কাঠফুলাহে য'ত মৰিব এইবোৰ খোলা একো নাম পালছা কৰা কাঠফুল